ও খুড়া, চাহকাপ কিন্তু বৰ ভাল হৈছে দেই। অঁ, আহিব মাজে মাজে এইফালে। এই ডিউটিৰ পৰা আহিবলৈ সময় নাপাওঁ। আপুনি কি কাম কৰে? মই ইলেক্ট্ৰিচিটি বোৰ্ডৰ লাইনমেন আকৌ। অঁ, তেনেহ'লে আহিব আকৌ। ঐ, এই মানুহজন ইলেক্ট্ৰিচিটি বোৰ্ডৰ কাম কৰা মানুহজন নহয় জানো? মানুহ মৰিব লাগিছে আৰু ই চাহ খাই আছে। বল, মাৰি দিওঁ তাক। বল বল দাদা, আপুনি ইলেক্ট্ৰিচিটি বোৰ্ডত কাম কৰে নহয়? হয় বাইদেউ, বাইদেউ, আপুনি পুলিচ? ইউনিফৰ্মযোৰ দেখা নাই জানো? দেখিছো। তেনেহ'লে সুধিছে কিয়? নহয় মানে বাইদেউ, মই কনফাৰ্ম হৈ ল'বলৈহে আপোনাক কথাটো সুধিছো। অ বাইদেউ, কেছ এটা লওকচোন। কেছ হ'বলৈ এনেকৈ লোৱা বস্তু থানালৈ বলক। বলক বাইদেউ, মই নিজে লিখি দিম। কন্দা কটা কৰি আছে কিয়? অ' খুড়া, চাহকাপ কিন্তু বৰ ভাল হৈছে দেই। অঁ, আহিব মাজে মাজে এইফালে। এই ডিউটিৰ পৰা আহিবলৈ সময় নাপাওঁ। আপুনি কি কাম কৰে? মই ইলেক্ট্ৰিচিটি বোৰ্ডৰ লাইনমেন আকৌ। অঁ, তেনেহ'লে আহিব আকৌ। ঐ, এই মানুহজন ইলেক্ট্ৰিচিটি বোৰ্ডত কাম কৰা মানুহজন নহয় জানো? মানুহ মৰিব লাগিছে আৰু ই চাহ খাই আছে। বল, মাৰি দিওঁ তাক। বল বল দাদা, আপুনি ইলেক্ট্ৰিচিটি বোৰ্ডত কাম কৰে নহয়? অ বাইদেউ, বাইদেউ, আপুনি পুলিচ? ইউনিফৰ্মযোৰ দেখা নাই জানো? দেখিছো। তেনেহ'লে সুধিছে কিয়? নহয় মানে বাইদেউ, মই কনফাৰ্ম হৈ ল'বলৈহে আপোনাক কথাটো সুধিছো। অ বাইদেউ, কেছ এটা লওকচোন। কেছ হ'বলৈ এনেকৈ লোৱা বস্তু থানালৈ বলক। বলক বাইদেউ, মই নিজে লিখি দিম। কন্দা কটা কৰি আছে কিয়? সিহঁতে মোক বৰ দুখ পাইছো জানেনে বাইদেউ? এই একো নহয় দিয়ক, আপুনি পানী গিলাচ খাই লওকচোন। নাখাওঁ, মোৰ একো খাবলৈকে মন নাই। এনেকে কন্দা কটাখন কৰি থাকিলে মোৰো বহুত দুখ লাগে জানেনে? কেঁচুৱা মাইকী নহয়, একে ধৈৰ্যই ধৰিব নোৱাৰো। বাছ, এতিয়া টেনচন নাই। আহোঁতে সোমাই আহিছিলো। সেই বিশজন দুৰ্ভগীয়াৰ বাবে আমি একো কৰিব নোৱাৰিলোঁ ছাৰ। ভাবিছোঁ এক মিনিট যদি মৌন প্ৰাৰ্থনাকে কৰোঁ। কথাটো তই ভাল ভাবিছে ছাৰ, আপুনি যদি অনুমতি দিয়ে। পবিত্ৰ কামৰ বাবে কোনো অনুমতিৰ প্ৰয়োজন নাই। থেংক ইউ, আৰম্ভ। এই বাৰিষাৰ কৃত্ৰিম বানত বৈদ্যুতিক তাঁৰত লাগি অকাল মৃত্যু সাৱটি লোৱা প্ৰত্যেকগৰাকী দুৰ্ভগীয়া আত্মালৈ বেহাৰবাৰী আত্মপুষ্টে জনাইছে শ্ৰদ্ধাঞ্জলি, অশ্ৰুঞ্জলি। তোমালোক য'তে আছা শান্তিত থাকা। ব্ল্যাক টাইগার সিমেন্ট হেলানা পাওগে
ইন্ডিয়া হয়ে পড়ল আইডিয়া 4G হুক লুক লুক আইডিয়া 4G ইন্ডিয়ার সমান বৃহৎ নেটওয়ার্ক।